মোৰ ইউটিউব চেনেল দেৱাংশী বুলি ক'লে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি একদম ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট কৰিম কৰিম বুলি ভিডিঅ'টো ষ্টাৰ্ট কৰিব পৰা নাই, এতিয়াই 11:30 বাজিলহি আৰু এতিয়া ভাবিছোঁ ষ্টাৰ্ট কৰোঁ। এতিয়া মই মাহঁত গৈছে পথাৰলৈ, দেউতাও পথাৰতে আছে, তো তেওঁলোকৰ কাৰণে মই চাহ বনালোঁ, পিঠা বনালোঁ। এতিয়া বোলো দি থৈ আহোঁগৈ, ভাইটি আৰু মই যাম দিবলৈ। এয়া চাওক কি কি পিঠা বনাই, দেখিছে ইমান পিঠা বনালোঁ, এতিয়া এয়া লৈ যাওঁ, দি থৈ আহোঁগৈ চাহ আৰু পিঠা। তেনেহ'লে বোলক দেখাই আছো, মই ভয় লাগে, ইমান বান্দৰ আছে। ভাইটিক কৈছো বোলো বল তয়ো মোক থৈ আহগে, চাহখিনি দি থৈ আহোঁ, তাকে যাওঁ। এতিয়া একদম দৰ্জা ঘৰ মাৰি কৰি ল'লো চব, নহ'লে বান্দৰে যি তাণ্ডৱ চলায় আমাৰ ইয়াতে। এতিয়া সেয়া আহি আছো, ৰ'ব বেক কেমেৰা কৰি দেখাওঁ, ইমান ধুনীয়া লাগে পথাৰখন। আৰু মই ইয়ালৈ আহিলে জানেই পথাৰলৈ যাওঁয়ে বুলি, ভাল লাগে পথাৰত গৈ, যোন যোন যায় তেওঁলোকে গম পাব পথাৰত গৈ কিমান ভাল লাগে। অকলে আহিবলৈ ভয় লাগে, কিন্তু ইমান বান্দৰ থাকে, সেইকাৰণে বোলে ভাইটি বল তৰিও লগত মোক থৈ গুচি আহিবি, তাকে আহি আছোঁ এতিয়া। আৰু কি জানেনে, আমাৰ পিছফালে এই আমাৰ বুঢ়াগোঁসাই থান, দেখাম বাৰু কেতিয়াবা। এতিয়া আহি আছোঁ, এতিয়া মানে মই বেলেগ কাপোৰ পিন্ধিছোঁ যে, আৰু চাদৰ মেখেলা পিন্ধিহে যাব লাগে, এনেই মানে এইবোৰ কাপোৰ পিন্ধি যাবলৈ ভাল নালাগে যে, সেইকাৰণে পিছত দেখাম দেই আপোনালোকক। সেয়া আমাৰ পিছফালে নাজাৰা, ইমান ধুনীয়া লাগে নহয়, আমাৰ বুঢ়াগোঁসাই থান পিছফালে এয়া দেখিছে। পিছফালে আহি পাই গ'লোহি, একদম ছোৱালীয়ে কান্দি আছে, মাকক কামুৰিলে, বান্দৰে কামুৰিলে বুলি ক'লে মোৰ মায়েকে, কান্দি আছে। এইজনী আমাৰ ধুনুজনী কান্দিছে, উই উই উই, কি বৌ লাগিছে, এয়া কান্দা আৰম্ভ আমাৰ ধুনু। হাই কৈ দিয়া, হাই, মই কান্দিছো, মই কান্দিছো, মই কান্দিছো, কৈ দিয়া। ধুনীয়াকৈ হাঁহকেইটা চৰি আছিলে, কি হ'ল জানো, কিবা কি গুৰিয়ে কামুৰিলে নে নেউলেই কামুৰিলে ধৰিব পাৰ, নাই নে সাপে কামুৰিলে, এটা হাঁহবোৰৰ লগতেই মৰি গ'ল, কিবা কিহে ধৰিলে এতিয়া গমেই পোৱা নাই। ধুনীয়াকৈ চৰি আছিলে হাঁহকেইটা, এতিয়া চাওকচোন ইমান বেয়া লাগিছে। এইফালে ইয়া চৰি আছিলে, সিটো পুখুৰীত গৈ পেলাই, সিফালে অকণ হাবি জংঘলৰ নিচিনা যে, তাৰপৰা সেই এইটো হাঁহ লগতে মৰি গ'ল, হুলস্থুল শুনি ধোঁৱা ধুম গ'ল যে চাবলৈ। এইটো দেখিছেনে, এইখিনি এটা কামুৰিছে হ'বলা ইয়াক, এয়া দেখিহে কামুৰিলে ধৰিব পৰা নাই, ইমান ধুনীয়া কণী পাৰি থকা হাঁহটো মৰি থাকিলে, লগতে মৰিছে, একদম চিঞৰ বাখৰ কৰিছে, গৈছে চবেই দৌৰি, গৈ পাইছে পানীত পৰিয়ে আছে, আৰু 1 মিনিটো নালাগিলে লাগিছে হাঁহটো, ইমান পটককৈ মৰি থাকিলে, কণী পাৰি থকা হাঁহ একোৱে মানে পুহিব কৰিব নোৱাৰা হৈছে ইয়াতে, কিহে কামুৰিলে এতিয়া নেউলে নে সাপে এনে ধৰিব পৰা নাই, ফুলি গৈছে লগতে। কিছুমান বগৰী ছিঙিবলৈ, আমাৰ ইয়াতে বগৰী এজোপা আছে, এতিয়া সৰু হৈ আছে, ডাঙৰ হোৱাই নাই, তাকে ধুনুৱাই খাওঁ খাওঁ কৰি আছে বোলে, এটা ছিঙি দিওঁ, সেয়া বগৰী বগৰী ভালকৈ পকাই, মানে ডাঙৰ হোৱাই নাই, খাব হোৱাই নাই, তাইক এতিয়া বগৰী লাগে। ৰ'ব পেক কেমেৰা কৰি দেখাওঁ, এয়া বগৰী, এইটো পকা যেন লাগিছে অলপ, এইটো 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 ধনুক দিওঁগৈ খাবলৈ, পকা নহয় এইটো, কিবা বেয়া এইখিনি বগৰী মই আনি দিলোঁ তাইক, এটা এতিয়া তাইক আৰু বগৰী লাগে, এতিয়া তাই নিজে আহিছে, আৰু বগৰী খাম, আৰু বগৰী খাম, বগৰী খাইছোঁ, কৈ দিয়া, বগৰী খাইছোঁ, বগৰী খাইছোঁ, ৰ'দ দিছে মানুহ, চিঙা কোনটো চিঙিবা, কোনটো লাগিব, পাৰিবা চিঙিব, দেখিছে নিজে চিঙিছে, হ'ল এইটোহে ভাল আছিলে মা, এই কেটকলি বগৰীয়া খালে কি হ'ব জানা, কাহ হ'ব, বগৰী খাই বগৰী, ছোৱালী মানুহ যে টেঙা ভাল পায়, ঐ গ'ল বগৰী খাই, এতিয়া ঘৰলৈ যাওঁগৈ বোলে মোন, হাঁহটোৰ কাৰণেহে বেয়া লাগি আছে, মৰি গ'ল বেচেৰা হাঁহ, কণী পাৰি আছিল যে, খানা খাই আছে, এইফালে
เอตียากว่าเฮซูปัทรชาติบอกเลยอาทิตย์มาหันนายมากุศลดังพูดไปสิเบจิลบอกเลยมีกุริเบจิอามีเตียฮิอาซูสาหิลิบลูดิช่วยอย่างหุ่นปัทรที่มันโลดดิเซ่ทิ้งตัวมันเป็นบุหรี่ปาร์ตบุหุทันดาบอตามารีทักเกจเฮการ์เน่จิกิตุลกายเฮซูนี่พัดไปเตียทุ่งเอ็งกุยเซ่ทุ่งเอ็งต้องไปเตียแล้วก็ทักกันกุยเซ่ยังกูรู้สักพักที่ลากีถ้าแกว่าน่าบอร์ดปุ๊บขอรู้อย่างนี้ดิดูนู้กูสัตว์ลำนะกี่คุ้มสกัดยังฮิบะฮะกูสัตว์ลำมโนกูสัตว์ลำฮะกูสัตว์ลำฮะเอ้ยปุ๋ยถ้ากี่บะBandar kamur, bandar kamur ibu kucing, kucing, kucing. Muno aha. Sekdam kusad nuthe, tak kuskei ahibo. Heh, ahia se. Karena tak karena lahelah ahibo laga hasil, nohale palu goyoh iman hamu. Iman dusto ekdam. Nizi kuskei kahi ahai, jadi kise. Heh, kami pothale ahisu bule. Aha, dhunu.একদম লড়াত কেউ খাত জখা গুছি আহা নিজে নিজে ফুল সিঙি লৈ আহিছে ইমান দুষ্ট ছোৱালী ফুল লৈ নি আই ফুল লৈ আহিছে জলকীয়া বুলি নিছিঙি বাদে দেখা মাৰিব কাকা দেখিছে একদম শান্তিয়ে নাথাকে ইফালৰ পৰা সিফাল সিফালৰ পৰা সিফাল তাই পিছে পিছে ঘূৰি ফুৰিব লগা হৈছে ওচৰতে পুখুৰীটো যে ভয়ে লাগে এতিয়া ধনিয়া পাত ছিঙিবই ফুল বুলি ভাবিছে যে সেইবোৰ ফুল নিছিঙিবা মা মাদাম এতিয়া সন্ধ্যা হলে এতিয়া আমি যাওঁগৈ ঘৰলৈ আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ নতুন এটা ভিডিঅ'ৰ সৈতে পুনৰ আপোনালোকক লগ পাম তেতিয়ালৈকে সকলো ভালে থাকক সুস্থ থাকক সকলোৱে মংগল হওক ধন্যবাদ